Mohanagori Ponchataraka Hotel, Radisson Lur, Kuthat, Ognik, Hotyakando, Kolkatar, Dui, Jubok Juboti, Birute, Hotya Romiju, Bortobanor, Premikor, Hotya Mili, Purbor, Premika, Hotya, Premikor, Biba Mondorojuar, Poton of Hijukta, Premik, Premika, Greptar. As your home in Hanabao, Tibikonor, Dito Dean, Bibina Bihoglo, Hodon, Pudor, Birut here, Protivator from Havana, Hahokoya, Kultekot, Pelabolo, Rononiti Birut here, Bidham Hama, Tibikonor, Bazote, Dililo Rana, which came up to Dr. Himanta Mr. Horma. News 18 Arnohon, Nanot Puhole, Johnny Dabihato, Koila, Kola, Behar Bistro, Toto, Margarita Lidur, Poragola, Poribahi, Eku Contrake, Dibolage, Birahi, Hazar, Tokar entry fee, Central Excise Bibhagor, Obijanot Ulal, Koila, Kelenkari, Toto. Ako Kukura biscuit Congress Neta D Bitor Court Congress Neta Rahul Gandhi Kukure Nukwa biscuit Dile Congress Neta Exot Viral Hua Video Kloy Tulpar Ra City Rahul Gandhi Homalusanan Mukhar BJP Homakota Lukohova Nirbasanola Haju Nirbason Ayug Nirbasoni Ayuge Jari Korila Protam to Nirdekona Nirbasoni Prosara Kunu Dole Bebohar Koribon Waribo Hiku Hiku Bebohar Korile Hiku Shrava Inoro Dinot Lobo Bebosta Moscow, Swagotom Janaisu, big breaking news or Aram Honite, Guwahati, Ponchataraka Hotel of Hongkorito Hua, Nikonko Hotyakandor Kobor, Guwahati, Prakton, Premikok, Nikonko Babe Hotyakurse, Juboti, Bortoman or Premikar, Premikor Hote Mili, Purbor, Premikok, Guwahatilo, Mati and Hotyakurile Premikai, Reddition Blur, Moharastro, Juboko Hotyakora Hose, Protomea Solate Puhola Hisil, J. Jubokjon, Jijon Nihoto Hose, E. Nihoto Jubokjon Kolkata, Kitu Etia Rukisukota Puhola Hise, J. Reddition Blur. Maharashtra Jubokjonok Hotya Kora Hoise. Mohanagori Ponchataraka Hotel Sanchalokor Hotyakanda, Nobo Mohalati Hotyakanda Hongkorito Hua Kota Puhorlo Hise, Reddition Blur Bondha Kutal, Jubokok, Hani Husi Hotya Kora Hoise, Orta Sukastro Bebohar Kori, Eobijuktoi, Hotya Kariye, Nikong Hobabe, Hotya Kurise Jubokjonok, Rita Jubokjon, Poetris Posoria, Sandeep Suresh, Maharashtra Nibaki Bulijanaguse, Kolkata, Dui Jubok Juboti Birute Hotya Obijukare, Dui Jubok Juboti Gotan Obijuktok, Bottoman, Jalukbari Aroke. Hurabusabi Hatrakise, Bortobanor, Premikor Hoite, Mili, Purpor, Premikok, Hotya Korise Juboti Koraki, Hotyakandor, Pisote, Dui Jubok Juboti, Polan or Sasta Korisile, Teoluke, Tikot Bukuri Rakisil, Telu Kolkatalo, Uramara, Telukor, Porikalponasile, Reheonu Hori, Teoluke, Rauna Hosil, Hotel Reddition Burpora, a Biman Mondor of Himuke, Hotel Reddition Burpora, Biman Mondor Luke, Sabolegole, Pry, Hotu Dorpa Terokilometer Man Hoy to Hobo Hedurotto. আৰু বিমান বন্দৰলৈ যেতিয়া তেওঁ গুলাইছিলে তেওঁলোকৰ ফ্লাইট আছিল 6:30 মান বজাত অৰ্থাৎ তেওঁলোকে হোটেলৰ পৰা এই গুটেই ঘটনাৰ পৰা হাত হাৰিবলৈ বাছিবলৈ তেওঁলোকে পলায়নৰ ইতিমধ্যে যি পৰিকল্পনা হেয়া মজুত কৰি ৰাখিছিল বিমানেৰে পলায়নৰ চেষ্টা দুই অভিযুক্ত ৰাজাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল অভিযুক্ত প্ৰেমিক প্ৰেমিকা বিমান বন্দৰলৈ যোৱাৰ পথত প্ৰেমিক প্ৰেমিকা গ্ৰেপ্তাৰ কৰিলে আৰক্ষী আজাৰ আৰক্ষী গ্ৰেপ্তাৰ কৰি তাৰ পিছতে জালুকবাৰী আৰক্ষীক সমজাই দিয়ে সমগ্র ঘটনা গাব দিয়াৰ চেষ্টা কৰিছে মহানগৰ আৰক্ষী অভিযুক্ত এটা উত্থাপন হৈছে যে মহানগৰ আৰক্ষী বৰ বিশেষ কথা একো জানিবলৈ দিয়া নাই আৰু আনহাতে হোটেল কৰ্তৃপক্ষৰ বিৰুদ্ধে অভিযোগ যে হোটেল কৰ্তৃপক্ষয়ো বিখেক তেনেকা কোনো কথা জানিবলৈ বা গুটেই ঘটনাটো গাবদি ৰাখিবলৈ চেষ্টা কৰিছিল এই মুহূৰ্তত জি হোটেলৰ লিফটৰ ভিতৰৰ বা হোটেলৰ সোহদৰ জি কেখনমান আলোকচিত্ৰ আমাৰ হাতত আহি পৰিছে এক্সক্লুজিভ ফটো ইয়া হত্যাকাণ্ডৰ গুটেই ঘটনাটো গাবদিৰ চেষ্টা কিন্তু হোটেল কৰ্তৃপক্ষৰ প্ৰথম অৱস্থাত কৰিছিল কিয়নো ইয়া কালি প্ৰায় বিয়লিৰ 3 মান বজাৰ এই গুটেই ঘটনাটো পুহৰলৈ আহিছে এতিয়া অৰ্থাৎ সেই সময়সুৱাখিনি পাৰ হৈ গ'ল বা সেই সময়সুৱাখিনি জি আৰক্ষীৰ ফালৰ পৰা বৰ বিশেষ তেনেকুৱা একো কথা জনাৱা হোৱা নাছিল স্বাভাৱিকতে পঞ্চতৰকা হোটেল এখন তাত থাকিলে পঞ্চতৰকা হোটেলৰ একো একোটা কোঠা বৰ টকা দি তাত থাকিব লাগে আৰু লগতে আন এটা দিশ হৈছে যে পঞ্চতৰকা হোটেলত কাঢ়া নিৰাপত্তাৰ ব্যৱস্থা থাকে কিন্তু তাৰ মাজতে সুকা অস্ত্ৰৰে সেই কোঠাটোৰ ভিতৰত হানি খুচি হত্যাৰ এটা গুৰুতৰ ঘটনা সংঘটিত হৈছে CID forensic or doll, it won't hit a Nikai Possil, Reddition Blur, Tad Nobom Moholati, Gute Hotona to Hong Kori to Hosele, Aru G, Dujonor, Nampuhola, he say, G, Dui Obijukto, Teolukor, Kotapuhola, he say, Vika Sau, Aru Jubotikoraki, Onjoli, Bully, Jonago, say, Mutami, Pompotekami, Hong Jukto Hosomar, Hotepa, Birinci, the Carhote, Birinci, Notun Kobor, Jet Jubokjon, Jijonok, Hotiakora Hosoti, Nikon Kotare, Jubokjon, Kolkata Bully, Protome Kobor, Lessel, Jubokjon, Moharastro.
নিশ্চয় গীতাশ্রী আসলে যিগৰাকী যুবক আসলে হত্যার বলি হল সুরেশ সন্দীপ সুরেশ কামলে মহারাষ্ট্রর বলে আমি গম পাইছো আর সেইখিনিতে একটা প্রশ্ন হয়েছে যে এগারী কলকাতার যুবতী অঞ্জলি চাওর আসলে এগারী সন্দীপ সুরেশর আসলে সম্পর্ক কেতিয়াপা হয়েছিল বা সংযোগ কত ঘটিছিল সেই সকলখিন দিক এই মুহূর্ত আরক্ষে চাই আছে আর দেখা পাওয়া গেছে যে যেহেতু প্রেমর সম্পর্ক আছে বলে কোয়া হয়েছে বা পূর্বর প্রেমিক গতিকে সম্পর্ক কিমান দিন আছিল বা কি কত কেন ধরনের লগ পাইছিল সেই সকলখিন কথা ইতিমধ্যে চাই আছে আর সমগ্র ঘটনা সন্দর্ভত এই মুহূর্তলক আসলে কোনো ধরনের এজাহার দাখিল হওয়া না সেই এজাহার আসলে আরক্ষে নিজেই আসলে সেই গোচর লব আর হোটেল কর্তৃপক্ষকও আসলে আরক্ষীর ফলের কোয়া হয়েছে যেহেতু সমগ্র হত্যাকাণ্ড যেহেতু হোটেলের কোঠাত হয়েছে গতি হোটেলের ফলের এখন এজাহার দাখিল করব কারণে আসলে আরক্ষীর ফলের কোয়া হয়েছে গতি হোটেল কর্তৃপক্ষ যেটা সমগ্র বিষয়টি সামরি যেটা এখন এজাহার দাখিল করব সেই আসলে তদন্ত আরও কিছু গতি লাভ করব কেনো সমগ্র তথ্য পাতি বা গোটাই সমগ্র ঘটনাটাই যেহেতু হোটেলের ভিতর হয়েছে দ্বিতীয়তে হোটেলের নিরাপত্তা দিকর ক্ষেত্রে যথেষ্ট প্রশ্নবোধক চিহ্ন হয়েছে যে যখন রেডিশন বুলত আন্তঃরাষ্ট্রীয় পর্যায়ের সকল যিকোনো লোক বা খেলোয়াড়কে ধরে সকল লোক আসলে সেই হোটেল বাহর পাতে তেনে এখন হোটেলত নিরাপত্তার কোবাদ ফুট আছে নাকি সেই ক্ষেত্রে যথেষ্ট প্রশ্ন উদ্বেগ ঘটিছে তৃতীয়তে এই যসলতে যুবক যুবতী বিকাশ কুমার সাউ আর অঞ্জলি সাউ পূর্ব পরিকল্পনা মতে যে আসলে এই যুবকজনক আসলে মতাই আনিছিল সেই কথাটা ইতিমধ্যে স্পষ্ট হয়েছে আর দেখা পাওয়া গেছে যে যিগৰাকী সন্দীপ সুরেশ সুরেশ কামলে আসলে অঞ্জলি আর বিকাশ কুমার সাউর প্রেমর সম্পর্কর মজার সময় সুমায় পড়ছিল আর বাটর কাইট গুছাবর জুই অঞ্জলি আর বিকাশে আসলে পরিকল্পনা করেছিল আসলে বহুদিনের পূর্বে আর তারপর তখনসলে বাছি লৈছিল গুয়াহাটি মহানগরী আর গুয়াহাটি মহানগরীত তেখেতসকলে যেহেতু বিমানের টিকেট করে থাকা যায় সেই নৃশংস কাণ্ড সংঘটিত করিয়ে বিমান পরবর্তী যখন বিমান আছিল সেই বিমানত উভতি যাওয়ার পরিকল্পনা আছিল গতি সেই সকলখিনি পরিকল্পনা করে হোটেল রেডিশন বুলু তেখেতসকলে নির্বাচন করেছিল আর হোটেল রেডিশন বুলু ন নম্বর মহলা সেই নির্দিষ্ট কোঠাটো বুক করার পাছত আসলে সেই যুবকজন মহারাষ্ট্রের আহিছিল বলে আমি তথ্য পাইছো গতি সেই মহারাষ্ট্রের যুবকজন অহার পাছতে সেই কোঠাটোত আসলে পূর্বরেপা সাপ পিটি থাকা সেই বর্তমানের প্রেমিক আর প্রেমিকা আসলে লগ হয়ে যুবকজন হানি খুচি হত্যা করলে সেই সমগ্র বিষয়টুক এটা যেহেতু আরক্ষীয় তদন্ত আরম্ভ করেছে আর কিছু সময়ের পাছত যিগৰাকী পশ্চিম গুয়াহাটি জেলার আরক্ষী জেলার ডিসিপি আমার আগত আসলে বক্তব্য রাখব বলে ইতিমধ্যে জানাইছে আর যেহেতু যিগৰাকী যুবক হত্যার বলি মৃতদেহ ইতিমধ্যে জি এম টি এইচ মরণোত্তর পরীক্ষার প্রতিবেদন মরণোত্তর প্রতিবেদন করবর কারণে ইতিমধ্যে পঠাই দিয়া হয়েছে গতি সকলখিনি কথা জানিবর ডিসিপি গৰাকীয়ে কিছু সময় পাছত যেহেতু মন্তব্য করব সেইখানে লক্ষণীয় হব যে আরক্ষী এতালেক যেহেতু কালি তিন বজাত এই ঘটনা পোহর আসছিল এতালেক আরক্ষী কিখিনি তথ্য লাভ করলে জ্যেষ্ঠ সাংবাদিক আমার সঙ্গে দীপাঙ্কর দাস আমার সঙ্গে আছে সতীর্থ দীপাঙ্করের আর দুই চারিটা কথা আমি জানিলে যত্ন করি দীপাঙ্কর এই গোটাই ঘটনাটা এটা পোহর আসছে যে যুবকজন কলকাতার নয় যিজন যুবক হত্যা করা হল যুবকজন মহারাষ্ট্রের আসছিল নিশ্চয়ক আরক্ষী মহারাষ্ট্র পরিয়ালক খবর দিছে পরিয়ালের ফলের কিনা তথ্য আরক্ষী লাভ করেছে নাকি যে কি সম্পর্ক আসে বা গুয়াহাটি সঘন অহা যাওয়া আসিল মাতি পঠিয়ায় হয়েছিল নে কি আসিল গোটাই ঘটনা নিশ্চয় গীতাশ্রী চাও সময় যিমানে বাগৰিছে সিমানে দৃশ্যপট কিছু সলনি হয়েছে আর নতুন নতুন খবর দর্শকসকলক দি গৈছো কিন্তু প্রিপিলাইন মার্ডার অনুযায়ী যি দুই অভিযুক্ত বর্তমান আরক্ষী গ্রেপ্তার করেছে সেই দুই অভিযুক্ত প্রাথমিক যে জেরা চলাইছিল সেই জেরাত এটা কথা স্বীকার কৰিছে যে যুবকজনক মতাই অনা হয়েছিল গুৱাহাটীলৈ গতিকে কি উদ্দেশ্যে মতাই অনা হয়েছিল কারণ যেহেতু এটা প্রেমর এঙ্গেল এটা আরক্ষী লাভ করেছে আর ত্রিকোণীয় প্রেম বলে এক প্রকার সন্দেহ করা হয়েছে আর এই মুহূর্তত আমি মর্গলৈ গৈ আছো আর কিছু সময়ের পিছতে পোনপটিয়া সম্প্রচারের জড়িয়ে আমি মর্গর পৰা সবিশেষ তথ্য জানাবলৈ সক্ষম হম কারণ জালুকবাড়ী আরক্ষীর একটা দল বর্তমানও গুৱাহাটীর জি এম টি এইচর মর্গত বর্তমান আহি উপস্থিত হয়েছে আর মৃতদেহ বর্তমান জি এম টি এইচ মর্গর ভিতর ভাগলে লই যাওয়া হয়েছে গতিকে কিছু সময়ের পিছত যেহেতু পোস্টমর্টমর যি কাম কাজ থাকে সেয়া আরম্ভ হব চিকিৎসকর ফলের আমি জানিবলৈ চেষ্টা করি যে কোন কোন স্থানত আঘাতপ্রাপ্ত হয়েছিল বা কত কত চোকা অস্ত্রে আক্রমণ করা হয়েছিল যুবকগাকী কারণ বর্তমান নিহত যুবকজনের সমগ্র শরীর তেজেরে লুটুরি পুটুরি হয়ে আছে অস্ত্র ব্যবহার করা হয়েছে সেইটাই প্রশ্নে রেডিশন ব্লু এখন পঞ্চতারকা ফাইভ স্টার হোটেল এখন সিকিউরিটি নিরাপত্তার ব্যবস্থাটা খুব কটকটিয়া হয়ে থাকে কেন আমি এইখানে কথা আরম্ভণিরপরে পাতি আছো বা বিরিঞ্চি আমাকে কয়ে আছে যে তাতে কোনোবা যদি তারকা বা কোনোবা যদি ভি আই পি ভি আই পির মুভমেন্ট হয় সাধারণতে এই
হোটেলখন বাছি লয় বা তেনেকুৱা ধৰণৰ পঞ্চতাৰকা হোটেলে তেওঁলোকে বাছি লয় তাত থাকিবলৈ তেনে পৰিপ্ৰেক্ষিতত ইমান এটা কাঢ়া নিৰাপত্তা থাকে বা কেইবাটৰপিয়া নিৰাপত্তা এটা থাকে চেকিং চলে আৰু সেই যিসকল ব্যক্তি ভিতৰলৈ গৈছে এই দুগৰাকীৰ হাতত তেওঁলোকে যিহেতু চোকা অস্ত্ৰৰ ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে তেওঁলোকৰ হাতত সেই অস্ত্ৰ আহিল ক'ৰ পৰা সেইটোৱে আটাইতকৈ এটা ডাঙৰ প্ৰশ্ন নিশ্চয় প্ৰতিখন ক্ষেত্ৰৰে হাই প্ৰফাইল লোকৰ এক প্ৰকাৰ ঘাটি গুৱাহাটী ৰেডিচন ব্লু কিন্তু তাত কিদৰে চাঞ্চল লোকৰ হত্যাকাণ্ডটো হবলৈ পালে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে কিন্তু যিটো মহাৰাষ্ট্ৰৰ যুৱকজনৰ যি তথ্য আৰক্ষীয়ে বৰ্তমান লাভ কৰিছে তাত কানেক্টিং ফ্লাইট পোৱা গৈছে অৰ্থাৎ মুম্বাইৰ পৰা যুৱকজন প্ৰথমে কলিকতালৈ আহিছে তাৰপিছত তেওঁ গুৱাহাটী বিমানবন্দৰত অৱতৰণ কৰি হোটেল ৰেডিচন ব্লুলৈ আহিছে গতিকে তেওঁৰ বৰ্তমান কিছু নথ্য নথি হয়তো আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু দুই যি অভিযুক্ত অঞ্জলি বা বিকাশ পুনৰ কৈছো যে পঞ্চতাৰকা হোটেলৰ বন্ধ খুটাত এটা নিশংস হত্যাকাণ্ড এজন যুৱকক প্ৰাক্তন প্ৰেমিকাই বৰ্তমানৰ প্ৰেমিকৰ সৈতে মিলি হত্যা কৰাৰ গুৰুতৰ অভিযোগ আমি দুয়োগৰাকীৰ পৰা বিদায় লৈছো এই মুহূৰ্তত আমি পৰৱৰ্তী সময়ত আৰু অধিক কথা জানিম আপোনালোকৰ পৰা সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি দ্বিতীয়টো দিন পোনে পোনে আপোনালোকক বিধানসভা চৌহদলৈ লৈ গৈছো ৰাজ্য চৰকাৰৰ নিজৰ কোনো ইনকাম নাই কিন্তু ৰাজ্য চৰকাৰে ইমান বেছি ধাৰ লৈছে যে সেই ধাৰ মাৰিব পৰাৰ ক্ষমতা কোনো পধ্যে নাই এইকাৰণে ধাৰবিলাক লৈ আছে যে এই ধাৰ দহ বছৰৰ পিছতহে মাৰিব লাগিব আৰু কিছুমান ধাৰ পঞ্চাছ বছৰৰ পিছতহে মাৰিব লাগিব অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে লোৱা ধাৰবিলাক হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মাৰিব নালাগে তৰুণ গগৈ চৰকাৰৰ দিনত লোৱা ধাৰবিলাকহে এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত মাৰিব লাগে আৰু তৰুণ গগৈ চৰকাৰৰ দিনত লোৱা ধাৰৰ পৰিমাণটো তেনেই কম আছিলে তেতিয়ালৈকে সৰ্বমুঠ ধাৰ হৈছিলে আপোনালোকে নিশ্চয় দেখিছে যে তেতিয়ালৈকে সৰ্বমুঠ ধাৰ অসমত মাত্ৰ তেতিয়ালৈকে হৈছিলেগৈ 41,000 কোটি টকা এতিয়া দুবছৰতে লৈ ল'লে 43,000 কোটি টকা এই 43,000 কোটি টকাৰ ধাৰটো হিমন্ত বিশ্ব শৰ্মাই মাৰিব নালাগে এই ধাৰটো মাৰিব লাগিব 10 বছৰৰ পাছত এই ধাৰটো কিছুমান মাৰিব লাগিব 50 বছৰৰ পিছত গতিকে পৰৱৰ্তী সময়ত অসমৰ চৰকাৰবিলাকে অসমৰ মানুহৰ ওপৰত এই গোটেই ধাৰবিলাক পৰিছে আৰু অসমৰ চৰকাৰবিলাকে সেই ধাৰবিলাক মাৰিব লাগিব গতিকে এইটো এটা ভয়ানক ঘটনা আৰু এই প্ৰশ্নটোৰ উত্তৰ দিব নোৱাৰি আজি অস্থিৰ হৈ আমি দেখিবলৈ পাইছিলোঁ যে আজি মাননীয় বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীয়ে আজি অস্থিৰতাৰে মোক ব্যক্তিগত আক্ৰমণ কৰা দেখিবলৈ পোৱা গৈছিল এতিয়া আপোনালোকক দেখুৱাব খুজিছোঁ ইয়াতে আপোনালোকৰ হাতত আজি তথ্য দি দিম আৰু ক'ৰ পৰা এই তথ্য লৈছোঁ প্ৰত্যেকটো তথ্যৰ চ'ৰ্চবিলাক ইয়াৰ তলত দি দিয়া হৈছে ক'ৰ পৰা এই তথ্যবিলাকৰ লোৱা হৈছে এইবিলাক আপোনালোকক দি দিয়া হ'ব এতিয়া আপোনালোকক দেখুৱাব খুজিছোঁ যে অসমৰ মানুহৰ তেওঁলোকে যে কৈ থাকে যে আমাৰ GDP বাঢ়িছে GDPটোক আপোনালোকে নিশ্চয় জানে যে ৰাজ্য এখনৰ GDPটোক GSDP বুলি কয় আমাৰ GDP কিমান আমাৰ GDP একেবাৰে বহুত বেছি দেখুৱায়ো অতিৰঞ্জন কৰি হিমন্ত বিশ্ব শৰ্মাৰ দিনত কেনেকুৱা ধৰণে অতিৰঞ্জন কৰে আপোনালোকে সকলোৱে জানে তথ্যৰ অতিৰঞ্জন তাৰ পাছতো অসমৰ 2022-23 বৰ্ষত GDPটো কিমান আছিলে 493,167 কোটি টকা কিন্তু আটাইতকৈ বেছি ধাৰ লোৱা তামিলনাডুৰ GDP কিমান জানেনে 23,64,514 কোটি টকা আমাৰ 5,00,000 কোটি টকা হওঁতে বিৰাট GDP বাঢ়িলে বুলি ক'লে কিন্তু তামিলনাডুৰ GDP প্ৰায় 24,00,000 কোটি টকা 24,00,000 কোটি টকা আমাৰ কিমান 5,00,000 কোটি টকা 5,00,000 কোটি টকাতকৈ কম আমাৰ উত্তৰ প্ৰদেশৰ GDP 22,57,575 কোটি টকা অৰ্থাৎ প্ৰায় 23,00,000 কোটি টকা আৰু মহাৰাষ্ট্ৰৰ GDP কিমান জানেনে
31,08,022 crore. গতিকে আপোনালোকক মই আকৌ কৈছো যে তেওঁলোকে কৈছে যে জিডিপি বাঢ়িছে আমাৰ অসমৰ জিডিপি হ'ল 5,00,000 crore, তামিলনাডুৰ জিডিপি হ'ল 24,00,000 crore. হিগ্ৰে অসমত প্ৰযোজ্য হ'ব নকল বিৰোধী আইন ইতিমধ্যে সদনত উত্থাপন হৈছে। অসম চৰকাৰৰ অসম চৰকাৰী পৰীক্ষা বিধেয়ক 2024 নিযুক্তি পৰীক্ষা স্বচ্ছ কৰাৰ বাবে লোৱা হৈছে বিশেষ এটা পদক্ষেপ আৰু অনা হৈছে বিধেয়ক। এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ বাবে ৰিক্ৰুইটমেণ্টত অৰ্থাৎ চৰকাৰী নিযুক্তি পৰীক্ষাৰ ক্ষেত্ৰত স্বচ্ছতা অনাৰ বাবে এই ধৰণৰ এখন আইন অনা হৈছে। আইনলৈ ৰূপায়ণৰ পিছতে কেৱল চৰকাৰী নিযুক্তি পৰীক্ষাই নহয় শিক্ষাগত পৰীক্ষা তথা সকলো পৰীক্ষাতে প্ৰযোজ্য হ'ব এই ব্যবস্থা। নিযুক্তিৰ পৰীক্ষাত বহু সময়ত অভিযোগ উঠি থাকে, গতিকে এখন বিল আহিছে যিখন বিলৰ জৰিয়তে ইয়াত অসৎ উপায় অৱলম্বন কৰিলে কাৰাদণ্ডৰ লগতে জৰিমনা বিহাৰ ব্যৱস্থা আছে আৰু ইয়াৰ লগত যিসকল জড়িত হ'ব পোনপটীয়াকৈ বা ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি সকলোৰে কাৰণে শাস্তিৰ বিধান আছে। বৰ্তমান চৰকাৰখনে সকলো দেশত বিশেষকৈ নিযুক্তিৰ ক্ষেত্ৰত সম্পূৰ্ণ স্বচ্ছতা আৰু এটা নিকা ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ প্ৰয়াস অব্যাহত ৰাখিছে আৰু সেই প্ৰয়াসৰ এটা এক্সটেনশ্যন অংশ হিচাপে এই বিলখন আহিছে। ক্ৰমান্বয়ে এই সকলো ক্ষেত্ৰত সকলো ধৰণৰ পৰীক্ষাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব আৰু এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিৰ অধীনত গোটেই শিক্ষাৰ যিটো ইভালুৱেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে সলনি হৈছে। ইয়াত এটা কণ্টিনিউৱাছ ইভালুৱেশ্যনৰ ব্যৱস্থা আছে আৰু এটা সামেটিভ, আগৰ নিচিনা কেৱল এটা পৰীক্ষাৰ দ্বাৰা ইভালুৱেশ্যন সেইটো নহয়, পৰীক্ষাৰ লগতে তাৰ এটা নিৰৱিচ্ছিন্ন ইভালুৱেশ্যনৰো ব্যৱস্থা বৰ্তমানৰ শিক্ষা ব্যৱস্থাত আছে। কিন্তু বিশেষকৈ নিযুক্তিৰ যিবিলাক পৰীক্ষা, য'ত এটা পৰীক্ষাৰ ফলাফলৰ ওপৰতে এটা চাকৰি পোৱা নোপোৱা বা এটা সুবিধা পোৱা নোপোৱাটো নিৰ্ধাৰিত হয়, সেই পৰীক্ষাৰ ক্ষেত্ৰত এটা নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰা হৈছে। অসমত আমাৰ ইমপ্লিমেণ্টটো কেতিয়াৰ পৰা কৰা, যিহেতু অৰ্ডিনেন্স আছে, সোনকালে যিদিনাখনে গভৰ্ণৰে নটিফিকেশ্যনটো ওলাব সেইদিনাৰ লগে লগে ইয়াৰ বলবৎ হৈ যাব। দেৰগড় হাবিয়াল গাঁৱত এক নৃশংস হত্যাকাণ্ড, মাতৃৰ হাতত প্ৰাণ গ'ল পুত্ৰৰ। কুঠাৰৰে প্ৰহাৰ কৰি হত্যা কৰিলে জয়ন্ত ৰাজখোৱাক মাতৃয়ে। পুত্ৰ জয়ন্তই কামৰ পৰা আহি কিবা কাৰণত মাতৃৰ ডিঙিত চেপা মাৰি ধৰিছিল আৰু সেই সময়তে জয়ন্ত ৰাজখোৱাৰ পুত্ৰই আইতাকক কিয় তেনেদৰে ধৰিছে বুলি কোৱাৰ পিছতে পুত্ৰকো ডিঙি চেপি ধৰিছিল জয়ন্ত ৰাজখোৱাই। নাতিয়েকক বচাবলৈ জয়ন্ত ৰাজখোৱাক এখন কুঠাৰৰে মাতৃয়ে প্ৰহাৰ কৰাত নিহত হয় পুত্ৰ জয়ন্ত। সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি বিৰাজ কৰিছে অঞ্চলটোত চেপা উত্তেজনা। বনলৈ আহিছে, মোক ক'লে চাহ অকণ দে, মই চাহ দিবলৈ গ'লোঁ। মোৰ পাছতে গ'ল, গৈ মই চাহ দিছোঁ, চাহৰ চচটো গু মাৰি পেলাই মোক চুলগুচাত ধৰি চুচাই লৈ আহিলে। আহি ৰুমত সোমালহি, সোমাই বন এটা খাবলৈ লৈছে। তাৰপৰা মই সোমাই অহা দেখি বনটো নেখাই মোৰ মুখত ঠেলি ঠেলি ভৰাই দিছে বনটো, তোক মাৰি পেলাম বুলি। তাৰপিছতে ই আইতাক কেলৈ এনেকুৱা কৰিছে বুলি ধৰিলে, ঠেলাই দিলে তাক, টেটুটো ধৰি ধৰিলে সি তেলেকা তেলেক কৰি আছে সি। তাৰপৰা মই কোঠাখন চুকতে আছিলে, কোঠাখন পাই মূৰত কোঠাই মামাত উঠালোঁ। মই কি কৰিলোঁ মই নিজেই ক'ব নোৱাৰোঁ। ইফালে মই মানুহজনী অসুখীয়া। গহপুৰৰ কঠালনি বাৰীত গড়ে কৰিছে মুক্ত বিচৰণ। অঞ্চলবাসী এতিয়া যথেষ্ট শংকিত। গড়ৰ আক্ৰমণত পুৱাই গৰু এৰাল দিবলৈ গৈ আহত হৈছে এগৰাকী ব্যক্তি। আহত লোকজনৰ নাম পদুম বৰা। স্থানীয় লোকে লোকজনক উদ্ধাৰ কৰিছে, হাস্পতালত ভৰ্তি কৰোৱাইছে। অঞ্চলটোত গড়ৰ মুক্ত বিচৰণত শংকিত হৈ পৰিছে অঞ্চলবাসী। গড়ৰ মুক্ত বিচৰণ আৰু এই যি দৃশ্য দেখা গৈছে পথাৰ, এই সময়ছোৱাত বিভিন্ন আচলতে ওলাই আহে গড়, তেনেকুৱা প্ৰায়ে খবৰ আহি থাকে বা খবৰ তেনেকৈ প্ৰায় বিভিন্ন ঠাই দেখা যায় যে কাজিৰঙাৰ সমীপৰ পৰা এনেকৈ গড় ওলাই আহে। আৰু এই যি ঘটনা জনাঞ্চলত গড়ে কৰিছে মুক্ত বিচৰণ, হৈহাল্লাও হৈছে, মানুহৰ গড়ে উদিক বিদিক হেৰুৱাই দৌৰিছে। ইয়াৰ মাজতে পুৱাৰ ভাগত গৰু এৰাল দিবলৈ যোৱা পথাৰত এগৰাকী ব্যক্তিক খুন্দা মাৰিলে গড়ে, আঘাতপ্ৰাপ্ত হৈছে ব্যক্তিজন। স্থানীয় লোকে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছে। বন বিভাগে ব্যৱস্থা কিছু হাতত লৈছে।
চিঞৰ বাখৰ শুনিছে ভিডিঅ'ত আৰু স্বাভাৱিকতে আতংকিত হৈছে সন্মুখত গড় ইতিমধ্যে এজন লোকক আক্ৰমণ কৰাৰ এটা ঘটনা অৰ্থাৎ খুন্দিবা ঘটনা এটা সংঘটিত হৈছে মানুহজনে গৰু এৰাল দিবলৈ গৈছিলে আৰু তেনেতে গড়ৰ মুখামুখি হৈছিলে গড়ে আহি মানুহজনক খুন্দিয়াত মানুহজন আহত হৈছে স্থানীয় লোকে উদ্ধাৰ কৰি ব্যক্তিজনক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছে সেয়া গৰু এৰাল দিবলৈ যোৱা সময়ছোৱাত আক্ৰান্ত হোৱা ব্যক্তিগৰাকীৰ কথা বা তথ্য আৰু আনহাতে গড়ৰ মৃত বিচৰণক লৈ এতিয়া এই ধৰণে দেখা গৈছিল বহু সময় সেই পুখুৰীটোত বা সেই খালটোত তেনেকৈ গড়টো সোমাই আছিলে গড়ৰ মুক্ত বিচৰণক লৈ গোটেই অঞ্চলবাসী শংকিত হৈ আছে ৰাতিপুৱা ভাগত আহি ইয়াত আহি উপস্থিত হ'লি মানুহৰ চিঞৰ বাখৰত আহি পেলাই এইখিনিতে মৰাণবাৰী গাঁৱৰ পুহিয়া বৰা পুখুৰীত আহি পেলাই গড়টো সোমালেহি বৰ্তমান গড়টো ইয়াতে আছে আমাৰ আৰক্ষী প্ৰশাসন আৰু বন বিভাগৰ মানুহ ইয়াত আহি উপস্থিত হৈছেহি আৰু ৰাতিপুৱা ভাগতে এজন মানুহ গৰু আলিবলৈ পথাৰলৈ গৈছিলে যাওঁতে তেখেতক মানে গড়টো খুন্দিয়ালে খুন্দিওৱাৰ পাছত তেখেত অলপ আঘাতপ্ৰাপ্ত হৈছে তেখেতক 108ৰ জৰিয়তে গহপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ পঠিওৱা হৈছে আৰু বৰ্তমান মানে ইয়াত আৰক্ষী প্ৰশাসন আৰু বন বিভাগৰ মানুহ উপস্থিত হৈছে আৰু স্থানীয় গাঁওৰক্ষী বাহিনীও আছে গাঁও প্ৰধানো আছে গোটেইখিনি আহি আমাৰ মানুহখিনিক যি স্থানীয় মানুহ ইয়াত একত্ৰিত হৈছে তেখেতসকলকো কণ্ট্ৰল কৰাৰ উপৰিও গাঁৱটো খেদাৰ ব্যৱস্থা প্ৰশাসন আৰু বন বিভাগে চেষ্টা কৰি আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা বাঘৰ হৰিণা চিকাৰৰ এটা দৃশ্য বন্দী হৈছে কাজিৰঙাৰ ভিতৰচোৱাৰ এনেকুৱা দৃশ্য মাজে সময়ে পোহৰলৈ আহে আৰু এইবাৰ এটা ঢেকীয়াপতীয়া বাঘে হৰিণা খেদি যোৱাৰ যি দৃশ্য সেয়া কেমেৰাত বন্দী হ'ল আৰু হৰিণা সন্মুখত পিছে পিছে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ এই দৃশ্য দেখাৰ সৌভাগ্য কেতিয়াবা হয় তাত থকা পৰ্যটকৰ বা এই দৃশ্য বন্দী কৰাৰ সৌভাগ্য কেতিয়াবা হয় টুৰিষ্ট গাইডসকলৰ বা আন কাৰোবাৰ আৰু এইবাৰ টুৰিষ্ট গাইড মনোজ বেলুৱাৰৰ তেওঁৰ কেমেৰাত এই দৃশ্যটো ধৰা পৰিল এই দৃশ্য আছিল কাজিৰঙা বনাঞ্চলৰ অন্তৰ্গত কাঠপৰা টাৱাৰৰ সমীপৰ এই ৰোমাঞ্চকৰ দৃশ্য দেখি আপ্লুত হৈছে পৰ্যটকৰ দল সময়খিনিতে আন এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল